নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ অনলাইন হেল্প আছাম ইউটিউব চেনেলটোলৈ। বন্ধুসকল, এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈছোঁ আপোনালোকৰ মাজলৈ। ফ্ৰী গেছ যোজনা আপোনালোকে নিশ্চয় শুনিছে। প্ৰধানমন্ত্ৰী গৰীব কল্যাণ পেকেজৰ অধীনত যিসকলৰ প্ৰধানমন্ত্ৰী উজ্বলা যোজনাৰ অধীনত যিসকলে গেছ উলিয়াইছিলে, চ' তেওঁলোকক তিনিটাকৈ গেছ ফ্ৰী দিয়া হ'ব। চ' প্ৰথম কিস্তিত যিসকলক গেছৰ টকা দিয়া হৈছে তেওঁলোকক পুনৰবাৰ গেছটো দিয়া হ'ব। অলপ সলনি হ'ব নিয়মটো। চ' আপোনালোকে যদি ছেকেণ্ড কিস্তিৰ গেছ উলিয়াব বিচাৰে বা আপোনালোকে বুকিং কৰিব বিচাৰে গেছ, তেনেহ'লে এটা ফৰ্ম ফিল আপ কৰিব লাগিব, ডিক্লাৰেশ্যন ফৰ্ম এটা ফিল আপ কৰিব লাগিব। সেই ফৰ্মটো আপোনালোকক এইটো ভিডিঅ'ত দিম। ক'ৰ পৰা পাব, কেনেকৈ ডাউনলোড কৰিব আৰু কেনেকৈ ফিল আপ কৰিব সকলো সবিশেষ এইটো ভিডিঅ'ত জনাম। ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ শেষলৈ চাই থাকিব। চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো ক্লিক কৰি নটিফিকেশ্যনটো অন কৰিব, যাতে যেতিয়াই যিবোৰ ভিডিঅ' অনলাইন হেল্প আছাম ইউটিউব চেনেলটোত আহে তাৰ নটিফিকেশ্যন মই সকলোতকৈ আগত আপুনি পায়। তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভাৰতবৰ্ষতে লকডাউন চলি আছে বৰ্তমান দ্বিতীয় পৰ্যায়ৰ। প্ৰথম পৰ্যায়ৰ লকডাউন ক্ৰমান্বয়ে শেষ হৈছে 14 এপ্ৰিল তাৰিখে। চ' ইয়াৰ মাজতে এই ভিডিঅ'টো লৈ আহিছোঁ কাৰণ আপোনালোকৰ অলপ সুবিধা হ'ব, লকডাউন অলপ শিথিল হৈছে, যাৰ কাৰণে এই ভিডিঅ'টো লৈ আহিছোঁ আপোনালোকৰ কাৰণে। কাৰণ আপোনালোকে এই যিটো গেছ আছে সেইটো আপোনালোকে অফলাইন গৈ এজেণ্টৰ পৰাও লৈ আহিব পাৰিব। চ' এজেণ্টৰ পৰা যদি অফলাইনত এই লৈ আহে তেনেহ'লে আপোনালোকে এখন নিশ্চিতভাৱে লাগিব, সেইকাৰণে এই ভিডিঅ'টো লৈ আহিছোঁ। ইয়াতে এই ফৰ্মটো দেখিবলৈ পাইছে প্ৰধানমন্ত্ৰী গৰীব কল্যাণ পেকেজ ডিক্লাৰেশ্যন বাই PMEY অৰ্থাৎ প্ৰধানমন্ত্ৰী উজ্বলা যোজনা কনজুমাৰ। চ' যিসকল মানুহে প্ৰধানমন্ত্ৰী উজ্বলা যোজনাৰ অধীনত গেছ কানেকশ্যন দিছিলে, চ' তেওঁলোকৰ কাৰণে এইটো লাগিব। ৰিকুৱেষ্ট ফৰ কাউণ্টাৰ বুকিং, চ' এইটো হ'ল ৰিকুৱেষ্ট ফৰ কাউণ্টাৰ বুকিং NX-1 ফৰ্ম। এই ইয়াতে কৈছে আই আণ্ডাৰ চাইন। চ' যদি আপোনাৰ ইয়াতে আপোনাৰ নাম দিব লাগিব, তাৰপিছত ৱাইফ বা ডটাৰৰ নাম ইয়াতে এজ ইয়াৰ্ছ, তাৰপিছত ৰেচিডিং এড আপুনি ক'ত থাকে এড্ৰেছটো ইয়াতে দি দিব, ডেট আই এম এ ৰেচিডেণ্ট অফ দ্য এবভ স্পেচিফাইড এড্ৰেছ, তাৰপিছত ইয়াতে BPCL, HPCL, IOC এইবোৰ আপোনালোকে ইয়াতে যিটো ডিষ্ট্ৰিবিউটাৰ আছে তেওঁৰ লোকেট এড্ৰেছটো ইয়াতে দি দিব। দিয়াৰ পিছত ইয়াতে আপোনাৰ যিটো কনজিউমাৰ নাম্বাৰ আছে সেই কনজিউমাৰ নম্বৰটো আপোনালোকে ইয়াতে ভৰাই দিব। তাৰপিছত ইয়াতে ছিগনেচাৰ অফ দ্য কাষ্টমাৰ আপোনালোকে ইয়াতে ছিগনেচাৰ কৰিব লাগিব, তলত আপোনালোকে ডেট দিব লাগিব, তাৰপিছত ইয়াতে প্লেচ দিব লাগিব। চ' ইয়াতে আকৌ আৰু এটা ফৰ্ম আছে তলত, ইয়াতে দেখিবলৈ পাইছে NX-2 প্ৰধানমন্ত্ৰী গৰীব কল্যাণ পেকেজ ডিক্লাৰেশ্যন বাই PMEY কনজিউমাৰ কনফাৰ্মেশ্যন অফ ৰিফিল ডেলিভাৰী। চ' যিটো ডেলিভাৰী হ'ব আপোনালোকৰ, সেই ডেলিভাৰী লোৱাৰ সময়ত আপোনালোকে এই ফৰ্মটো ফিল আপ কৰি দিব লাগিব, আপোনালোকে কনফাৰ্মেশ্যনটো দিব লাগিব যে আপোনালোকৰ ঘৰত এই যিটো গেছ আছে সেই গেছ চিলিণ্ডাৰ বুকিংটো অৰ্থাৎ ৰিফিলিংটো হ'লনে নাই। চ' এই দুটা ফৰ্ম আপোনালোকে ফিল আপ কৰি দিবই লাগিব যদি আপোনালোকে ছেকেণ্ড কিস্তিৰ গেছটো ৰিফিলিং কৰিব বিচাৰে বা বুকিং কৰিব বিচাৰে। চ' জাষ্ট এটা ইনফৰ্মেশ্যন আছিলে, যদি ভাল পাইছে লাইক কৰিব। এই ফৰ্মটো আপোনালোকে ভিডিঅ' ডেছক্ৰিপশ্যনত পাই যাব, তাৰে পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব। নতুবা যিজন এজেণ্টৰ পৰা বা ডিষ্ট্ৰিবিউটাৰৰ পৰা আপোনালোকে গেছবোৰ লৈ আহে তেওঁৰ পৰা আপোনালোকে এই যিটো ফৰ্ম আছে সেইটো পাই যাব। চ' কেৱল এইটো যিসকলৰ ফ্ৰী গেছ আছে অৰ্থাৎ PMEY প্ৰধানমন্ত্ৰী উজ্বলা যোজনাৰ যিবোৰ কাষ্টমাৰ আছে তেওঁলোকৰ কাৰণেহে এইটো। চ' প্ৰাইভেট যিবোৰ অৰ্থাৎ যিসকলে টকা দি গেছ উলিয়াইছিলে তেওঁলোকৰ কাৰণে নহয়। তো ভিডিঅ'টোত এইখিনি আছিলে, যদি ভাল পাইছে লাইক কৰিব। পুনৰ লগ কৰাৰ আজিলৈ বাই।